যে আজি আমাৰ এটা সিদ্ধান্ত লৈছে যে আমাৰ চিৰাং জিলা বিজনীত আমাৰ যি বিষয়ববীয়া সভা ৰাজ্যিক সমিতিৰ সেই বিষয়ববীয়া সভা আমাৰ বিজনীত হ'বলৈ গৈ আছে অহা 4 মাৰ্চ তাৰিখে। আমি আমাৰ ফালৰ পৰা আমাৰ চিৰাং জিলাৰ ফালৰ পৰা আমি সকলোৱে বহি পেলাই আমি কেনেকৈ কাম দ্ৰুতগতিত আগবঢ়াব পাৰি, কেনেকৈ আমি সম্পূৰ্ণ কাম আগবঢ়াই তুলিব পাৰি, তেনেকৈ আমি সেই কাম কৰাৰ কাৰণে আমি আমাৰ কাৰ্যকৰ্তাসকলক লৈ একেলগে লৈ আমি কাম কৰাৰ চেষ্টা কৰি আছোঁ। যোৱাকালি আমাৰ অফিচ ছেক্ৰেটাৰী সুজিত বিশ্বাস ডাঙৰীয়াও আমাৰ মাজত আহিছিলে। তেওঁ আমাৰ গোটেই কামৰ ধৰণ বা কেনেকৈ আমি কাম কৰিব লাগে এই গোটেইখিনি বস্তু তেওঁ আমাক শিকাই থৈ গৈছে। আমি এইবাৰ চিৰাং জিলাৰ পৰাই আমি এটা মেছেজ আমি নিশ্চয়কৈ আমি ৰাইজক দিব পাৰিম যে ভাৰতীয় জনতা পাৰ্টি আমাৰ বিজনী সমষ্টি তথা চিৰাং জিলাৰ লগে লগে বিটিচি অঞ্চলতো যে এক আগন্তুক দিনক এক বিশেষ ভূমিকা ল'ব, তাৰ শুভাৰম্ভণি আমাৰ এই চিৰাং জিলা বিজনীৰ পৰাই আৰম্ভ হ'ব। আমি সকলোৱে সাংগঠনিক দিশত আমি কেনেকৈ সংগঠন আৰু যথেষ্ট মজবুত কৰিব পাৰোঁ তেনে ক্ষেত্ৰত আমি চেষ্টা আগবঢ়াম বা আমি শিকিবলৈ সক্ষম হ'ম প্ৰতিজন আমাৰ চিৰাং জিলাৰ কাৰ্যকৰ্তাই। ভাৰতীয় জনতা পাৰ্টিৰ অসম প্ৰদেশৰ অহা 4 মাৰ্চ শনিবাৰ আমাৰ চিৰাং জিলাৰ বিজনীত বিষয়ববীয়া সভা অনুষ্ঠিত হ'ব। সেই উপলক্ষে আমাৰ চিৰাং জিলাৰ সমূহ কাৰ্যকৰ্তাকে মই প্ৰথমতে 4 মাৰ্চত সকলোকে উপস্থিত হোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু লগতে মেইছে গোটেই আমি চিৰাং জিলাৰ ফালৰ পৰা ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ সন্মানীয় সভাপতি ভূপেশ কলিতা ডাঙৰীয়া আৰু সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা ডাঙৰীয়া, লগতে আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। যিহেতু আজি আমি এটা প্ৰেছ মিট দিয়াৰ কাৰণে যি এই উদ্দেশ্য আগত ৰাখি আগন্তুক যি আমাৰ 4 মাৰ্চ তাৰিখত যি বিষয়ববীয়া অনুষ্ঠিত হ'ব, এই বিষয়ববীয়া সভা আমাৰ এইবাৰ বেজনীত হ'বলৈ গৈ আছে। সেয়েহে আমাৰ চিৰাং জিলাৰ ফালৰ পৰা আমি আমাৰ যি BTAD বা গোটেই অসমত আমাৰ চিৰাং জিলাৰ যি সাংগঠনিক দিশ আগতকৈ অধিক শক্তিশালী হৈছে সেই এটা আমাৰ জ্বলন্ত উদাহৰণ। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন। ঘরে ঘরে সুখর আগমন।